হেল্ল' এভৰিবডি, ৱেলকাম টু মাই চেনেল। আজি অলপমান মোৰ দেৰি হ'ল, কাৰণ মই অলপমান বিজি আছিলোঁ। এইটো বিষয়ে মই ভিডিঅ' বনাম বুলি ভাবি আছিলোঁ, কিন্তু মোৰ নিজৰ অলপমান পাৰ্চনেল প্ৰব্লেম আছিলে আৰু সেইটো কাৰণে অলপমান দেৰি হ'ল বনাওঁতে। চ' তাৰে আমাৰ ইলেক্ট্ৰিকেল চুপাৰভাইজাৰ লাইচেঞ্চ বৰ্ড, মানে আপোনালোকৰ যোৱা মাহৰ ঈদৰ আগদিনাখন ৰিজাল্টটো দিয়া হ'ল। ঠিক আছে, আপোনালোকে ৰিজাল্টটো, এইটো অফিচিয়েল ৱেবছাইট, আপোনালোক গম পায়, CIAssam.gov.in, তাতে আপোনাৰ যাব। ঠিক আছে, তাতে হোম স্ক্ৰীণত যাব, হোম পেজত গৈ পিনে আপোনালোকে এই তলতে লিখা থাকিব ৰিজাল্টছ বুলি। ঠিক আছে, তাত অকল DO আৰু PO কেটেগৰীহে আপোনালোকে ৰিজাল্ট মৰা হৈছে, বাকী ৰিজাল্ট যোনখিনি আছে, ঠিক আছে, ITI হওক, ৱৰ্কমেন হওক, সেইবোৰ পাছতকৈ দিয়া হ'ব। বৰ্তমান DO মানে বিটেকখিনি DO বুলি কয়, মানে মনত থ'বৰ কাৰণে আপোনালোকে DO মানে ডিগ্ৰী আৰু PO মানে পলিটেকনিক, সেনেকৈ মানে মনত ৰাখিব। ঠিক আছে, DO PO কেটেগৰীৰ ৰিজাল্ট পাব্লিছ কৰা হৈছে, তাতে আপোনালোকে চাব পাৰে। তেজপুৰ, শিলচৰ, যোৰহাট, ডিব্ৰুগড় আৰু গুৱাহাটী। ঠিক আছে, ছাইডত এইকেইটা PDF ফাইল আছে, ৰঙা ৰঙাকৈ যোনকেইটা আইকনকেইটা দেখিছে, তাতে আপোনালোকে ক্লিক কৰি পিনে ৰিজাল্টখন ডাউনলোড কৰি ল'ব পাৰিব। আপোনালোকে তাৰপৰা চাব পাৰিব যে কি আপোনালোকে ৰিজাল্ট পাইছে। ঠিক আছে, মই ফৰ এক্সাম্পল মই আপোনাক ডিব্ৰুগড় ডিষ্ট্ৰিক্টখন মই দেখাইছোঁ কেনেকৈ ওলায়। চাপ'জ এখন মই ডিব্ৰুগড় ডিষ্ট্ৰিক্টখন ডাউনলোড কৰিলোঁ, ঠিক আছে, ইয়াতে আপোনালোকে চাব পাৰে। প্ৰথম DO কেটেগৰী থাকিব, ঠিক আছে, আপোনালোকে ইয়াত চাব পাৰে, চিৰিয়েল নম্বৰ দিয়া আছে, তাৰপিছত ৰোল নম্বৰটো দিয়া থাকিব, মানে এক্সামৰ ৰোল নম্বৰটো, তাৰপিছত নামটো দিয়া থাকিব, পাৰ্টছ কোৱালিফাইড কি কি পাৰ্ট আপোনালোকে পাইছে, আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনালোকৰ মানে লাইচেঞ্চৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো, সেইটো মিলাই লৈ পিনে চাব পাৰে। মানে একেটা নামৰ দুজনো থাকিব পাৰেতো, সেইটো কাৰণে দিয়া হৈছে। ঠিক তেনেকৈ অলপ মানে আপোনাৰ থাৰ্ড পেজখনত আহিব, তেতিয়া আপোনালোকে চাব পাৰিব PO কেটেগৰী। ঠিক আছে, PO কেটেগৰী আপোনালোকে যেনেকৈ দেখিব পাইছে, চিৰিয়েল নম্বৰ দিয়া থাকে, ৰোল নম্বৰ দিয়া আছে, নেম আৰু পাৰ্টছ কোৱালিফাইড আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ। ঠিক আছে, আপোনালোকে যেতিয়া যাব এই লাইচেঞ্চ অফিচলৈ, চুপাৰভাইজাৰী যোনটো আমাৰ হাউচ পেডত যাব লাগিব, আপোনালোকে ধৰি লওক ডিব্ৰুগড় দিছে কোনোবাই, ডিব্ৰুগড় আপোনালোকে এণ্ডৰ্ছ নহ'ব। ঠিক আছে, এণ্ডৰ্ছ বুলি কোৱা হয় যোনটো পাৰ্ট, আপোনালোকে ষ্টাম্প আৰু চিল মাৰি পিনে এডিং যোনটো কয়, সেইটো এণ্ডৰ্ছমেণ্ট বুলি কোৱা হয়, সেই এণ্ডৰ্ছ কৰা নহ'ব। ঠিক আছে, সেইটো আপোনালোকে হাউচ পেডত যাবই লাগিব যোনটো গুৱাহাটীত আছে। ঠিক আছে, হাউচ পেডটোতো সকলোৱে চিনি পায়, যিসকলে চিনি নাপায় তেখেতসকলে আপোনালোকে গুগল মেপত চাই ল'ব পাৰে, হাউচ পেড কমপ্লেক্স বুলি মাৰি দিব, তাতে আপোনাৰ মেপৰ লোকেশ্যনটো দেখাব। এইটো আপোনাৰ লাষ্ট গেট যোনটো ছেক্ৰেটেৰিয়েট অফিচ আছে তাৰ পাছফালে পৰে এইটো লোকেশ্যনটো। ঠিক আছে, বশিষ্ঠ বাছ ধৰিব, যোনে এদিনীয়াকৈ গৈছে তেখেতসকলৰ কাৰণে কৈছোঁ, বশিষ্ঠ বাছ ধৰিব, বশিষ্ঠ মন্দিৰৰ বাছ ধৰি পিনে আপোনালোকে হাউচ পেড কমপ্লেক্স যাব পাৰে। ঠিক আছে, তাতে আপোনালোকে এইকেইটা দেখিছে, কিছুমানে এটাও পাইছে বা কিছুমানে আপোনাৰ গোটেইখিনিয়ে পাইছে, সেইটো আপোনাৰ যেনেকুৱা এক্সামত আপোনালোকে পাৰফৰ্ম কৰিছে তাৰ ওপৰত ডিপেণ্ড কৰি দিছে। ঠিক আছে, আৰু মই বিশেষকৈ এটা ক'ব বিচাৰিছোঁ, মই ৰিচেণ্টলি আপোনাৰ যোৱা সপ্তাহত গৈ আহিছোঁ, তাতে অলপমান প্ৰব্লেমটো হৈছে কি, আপোনালোকে যোনজন ছাৰ আছে, আমাৰ পাঠক ছাৰ বুলি কওঁ, তেওঁ এতিয়া নতুনকৈ সেই ছেক্ৰেটেৰী মেম্বাৰ হৈছে, তেখেতে অলপমান ফিল্ড ডিউটিত মানে অলপ দিনত অলপমান যাবলগীয়া হয়। ঠিক আছে, যোন যিসকল কেণ্ডিডেটছ দূৰৰ পৰা আহিছে তেখেতসকলৰ কাৰণে কৈছোঁ, আপুনি ছাৰক এবাৰমান লগ কৰিব পাৰিলে যদি বিচাৰে, তেখেতসকলটো লাগিবই, তেখেতৰ চাইন মানে তেখেত অলপ বিজি থাকে, সেইকাৰণে ৰাতিপুৱা আপোনাৰ 10টাৰ পৰা 10:30 বজাত সোনকালে যাব, তেতিয়া আপোনালোকে লগ পাব পাৰে। বাকী দিনৰ দিনটো তেওঁ অলপমান ফিল্ড ডিউটি থাকে, সেইকাৰণে লগ নাপাব পাৰে, আৰু একেবাৰে 4:30 বা 5টা ভিতৰত যাব পাৰে আপোনালোকে। সেইটো সময়ত মই প্ৰথম দিনাখন ৰ'লোঁ, গোটেই দিনটো লগ নাপালোঁ, তেখেতে অলপমান বিজি আছিলে পাৰ্চনেল কামত। তাৰপিছত ছেকেণ্ড দিনাখন যেতিয়া গ'লোঁ মই 10টাৰ পৰা 10:30 ভিতৰত গ'লোঁ, আৰু আপোনাৰ নেক্সট গোটেই দিনটো নাই, তাৰপিছত 4:21 আহিছে তেখেতে আৰু 5টামান বজাত লগ পাইছোঁ। ঠিক আছে, অলপমান বিজি হয়, সেইকাৰণে অলপমান ধৈৰ্য ধৰিব, তেওঁৰ কাৰণে আপুনি সোনকালে গুচি নাযাব। ঠিক আছে, সেইটো এটা প্ৰব্লেম পাইছোঁ। ঠিক আছে, অলপমান কষ্ট হ'ল বাৰু, মই দুদিন তাত ৰখিবলগীয়া হ'ল, ত' সেইটোৱে আৰু, সেইটো সময়তে তেওঁক লগ পাব পাৰে। সবৰেতো নিজৰ নিজৰ অলপমান বিজি থাকে বাৰু, সেইটো অলপমান আপোনালোকে এডজাষ্ট কৰিব। বাকী
আপোনালোকক কি কি ডকুমেণ্ট লাগিব কৈ দিছোঁ মই। আপোনালোকে লাইচেন্সখন অৰিজিনেল লাইচেন্সখন লৈ যাব আৰু যোনখন অৰিজিনেল আপোনালোকৰ এডমিট কাৰ্ড, ঠিক আছে, সেই দুটা বস্তু লৈ যাব আপুনি মেণ্ডেটৰী। বাকী আপোনাৰ ওচৰত যদি চালানখন আছে চালানখনো লৈ যাব, নাথাকিলেও কোনো কথা নাই, কিন্তু অৰিজিনেল এডমিট কাৰ্ড আৰু লাইচেন্স সেই দুটা লাগিবই লাগিব, মাষ্ট বি, ঠিক আছে, তেতিয়াহে আপোনাৰ এণ্ডৰ্চমেণ্ট হৈ যাব। যদি বাইচান্স যদি এডমিট কাৰ্ডখন হেৰাইছে আপোনালোকে অলপমান তেখেতলোকে ৰিকুৱেষ্ট কৰি চাব পাৰে, হয়তো অলপ কনচিডাৰেশ্যন কৰি দিব পাৰে। কিন্তু মই যিমান মানুহক দেখিছোঁ বা নিজেও মই সুধি পিনে গৈছোঁ, তাতে আপোনাৰ এডমিট কাৰ্ড আৰু লাইচেন্সখন লাগিবই, ঠিক আছে। যদি কাৰোবাৰ যদি হেৰাইছে লাইচেন্স বা এডমিট কাৰ্ড হেৰাইছে, তেখেতলোকলৈ গৈ পিনে ইনফৰ্ম কৰি দিলে হৈ যাব, তেখেতলোকে নতুনকৈ এখন ইছ্যু কৰি দিব, ঠিক আছে, আপোনাৰ চিন্তা কৰিবলৈ নাই। চ' আৰু এণ্ডৰ্চমেণ্ট কৰোঁতে বেছি টাইম নালাগে, খুব বেছি 10-15 মিনিট, মেক্স টু মেক্স আধা ঘণ্টা লাগিব পাৰে আৰু। চ' সেইটোৱে জাননি দিব আছিলে, আৰু কিবা যদি ইনফৰ্মেশ্যন পাওঁ নিশ্চয় জনাই থাকিম। আকৌ এবাৰ ক্ষমা খুজিছোঁ যে মোৰ বহুত দিন অলপমান বিজি হ'ল, আজিতো 19 তাৰিখ হৈ গ'ল। চ' সেইটো সেইবাবে কি কাৰণে বিজি আছিলোঁ নিজে অলপমান কেতিয়াবা সময় পালে ক'ম বাৰু, ঠিক আছে, আজিলৈ ইমানটোৱে, থেংক ইউ।